মৌমাত প্ৰকাশনে প্ৰকাশ কৰি ওলোৱা দ্বিমাসিক শিশু আলোচনী মৌমাতৰ প্ৰথম বৰ্ষপূৰ্তি অনুষ্ঠানটি কালি দিনজোৰা কাৰ্যসূচীৰে ঢিং শংকৰদেৱৰ শিশু বিদ্যা নিকেতনত অনুষ্ঠিত হৈ যায়। নগাঁও জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি নিত্যানন্দ বৰাই সঞ্চালনা কৰা এই অনুষ্ঠানটিত উদ্দেশ্য ব্যাখ্যা কৰে মৌমাতৰ সম্পাদিকা বন্দনা নাথ ঠাকুৰীয়াই। উক্ত অনুষ্ঠানটিত নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকি শিশুসকলক উদ্দেশ্যি এক সাৰুৱা ভাষণ আগবঢ়ায় নুপুৰ মোমাইদেউ খ্যাত শিশু সাহিত্যিক ত্ৰৈলোক্য ভট্টাচাৰ্যই। অনুষ্ঠানটিত মৌমাত প্ৰকাশনে প্ৰকাশ কৰা সুদূৰ আমেৰিকাৰ প্ৰৱাসী অসমীয়া তথা বিশিষ্ট লেখিকা মনোৰমা দাসৰ উদ্ধৃতি সমাহাৰ আৰু হাঁহিৰ ৰঘোৰা নামৰ গ্ৰন্থ দুখনি উন্মোচন কৰা হয়। তদুপৰি বিশিষ্ট লেখিকা জয়শ্ৰী শইকীয়াৰ শান্তি আৰু প্ৰেমৰ ফিৰিঙতি শীৰ্ষক আন এখনি গ্ৰন্থ উন্মোচন কৰা হয়। আনহাতে মৌমাত শিশু আলোচনীখনৰ সম্পাদিকা তথা বিশিষ্ট লেখিকা বন্দনা নাথ ঠাকুৰীয়াৰ এটি কণমানিৰ আৰ্তনাদ শীৰ্ষক অন্য এখন গ্ৰন্থ উন্মোচন কৰে সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী বোকাখাটৰ সুবৰ্ণ শইকীয়া বৰদলৈয়ে। উল্লেখযোগ্য যে এই অনুষ্ঠানটিতে মৌমাত শিশু আলোচনীখনৰ কাৰ্যবাহী সম্পাদক বদন দুৱাৰাই পৰিচালনা সম্পাদনা চিত্ৰনাট্য ৰূপ দিয়া ৰন্তু শইকীয়াৰ প্ৰযোজনা বন্দনা নাথ শইকীয়াৰ কাহিনী মৌমাত প্ৰডাকশ্যনে পোন প্ৰথমবাৰৰ বাবে নিৰ্মাণ কৰা জীৱনৰে ৰং নামৰ চুটিছবি এখনিৰ উদ্বোধন কৰে বিশিষ্ট শিল্পী সমাজ সেৱিকা তথা এনিটাইম 24ৰ মুখ্য সম্পাদক প্ৰতিমা বৰুৱাই। শুনিতে আমাৰ অনুষ্ঠানটোলৈ অহা সংবাদ মাধ্যমৰ যিসকল আহিছে মই সাংবাদিকসকলক অশেষ ধন্যবাদ জনাইছোঁ, কাৰণ তেওঁলোকৰ জৰিয়তে আমাৰ আজি অনুষ্ঠানটোৰ বিষয়ে আমি সকলোকে অৱগত কৰিব পাৰিছোঁ। আমাৰ যোৱা বছৰ বহাগৰ এপ্ৰিলৰ 10 তাৰিখে আমাৰ মৌমাতখন অনুষ্ঠান হৈছিলে। এতিয়া যোৱা বছৰ আমাৰ এটা বছৰ অতিক্ৰম কৰিলে মৌমাত শিশু আলোচনীখনে, দ্বিমাসিক শিশু আলোচনী এটা বছৰ অতিক্ৰম, আজি সেই বৰ্ষপতি অনুষ্ঠানটো আজি আমাৰ হৈছে, আৰম্ভ হৈছে। ইয়াৰ উপৰিও মোৰ চিনেমা এখন চুটিছবি এখন মই হেৰি কৰিছিলোঁ, মই লিখিছিলোঁ বা হেৰি কৰিছিলোঁ, আৰু সেইখনে আজিও হেৰি হ'ব, উন্মোচন হ'ব। উদ্ধক আহিছে প্ৰতিমা বৰুৱা, এনেকৈ গুৱাহাটীৰ পৰা আহি পাইছেহি ইতিমধ্যে, তেওঁ এনিটাইম 24ৰ সাংবাদিক বা তেওঁ নিজৰে চেনেল হয় সেইটো, তেখেতো আহিছে। আজি সেই অনুষ্ঠানটোলৈ বিভিন্ন প্ৰান্তৰ পৰা, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহিছে, আমাৰ সভাকে আমেৰিকাৰ পৰা আহিছে, বাহিৰৰ জগতো যথেষ্টখিনি আমাৰ আলোচনীখনে যথেষ্ট প্ৰভাৱ পৰিছে। আমাৰ আমেৰিকা, দিল্লী, কলকাতা, ভুৱনেশ্বৰ, এনেকৈ বাহিৰৰ পৰা আমাৰ বহুতখিনি লেখক আৰু পাঠক সমাজ আমাৰ বাঢ়িছে। তাৰ উপৰিও আমাৰ ইয়াতো অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, নলবাৰী, বৰপেটা, গুৱাহাটী, ডিব্ৰুগড়, এনেধৰণৰ বিভিন্ন ঠাইৰ পৰা আমাৰ গোটেই অসম ভিত্তিত ধৰক আলোচনীখনে এটা সুন্দৰ এটা মানে আলোড়ন সৃষ্টি কৰিছে বুলি ক'ব লাগিব। আজি সঁচাকৈ আমি মই গৌৰৱান্বিত অনুভৱ কৰিছোঁ, যিহেতু মোৰ মিছেছে প্ৰতি দিনে ৰাতিয়ে কষ্ট কৰি আজি এবছৰ মৌমাতখন আজি এবছৰ হৈ গ'ল, তাৰ দ্বিতীয় বৰ্ষপতি আজি আৰম্ভণি হৈছে। সেই প্ৰথম বৰ্ষপতি আমাৰ ভালেই হৈ চলিছে, আৰু দ্বিতীয়তে এতিয়া চাৰ্কুলেট কমেও আমাৰ 500 হৈ গৈছে, আৰু এতিয়া আমাৰ এইবাৰ নিয়মীয়া গ্ৰাহক হিচাপে, প্ৰতিবছৰ গ্ৰাহকী হিচাপে তাৰমানে এইটো বহুত হেৰি আমি সমাদৰ লাভ কৰিছোঁ। আৰু মই গৌৰৱান্বিত প্ৰতিজনী ঘৰৰ ভিতৰত সোমাই আবদ্ধ হৈ নাথাকি যদি সমাজৰ এনেকুৱা কিছুমান শিশুসকলক লৈ পেলাই যদি এনেকুৱা হেৰি পাতে, এনেকুৱা যদি দৃঢ় পাত হেৰি এখন এনেকুৱা সুন্দৰ সুস্থ সমাজৰ কাৰণে যদি তেওঁলোকে তেওঁ এনেকুৱা এটা নিজা সৃষ্টি হিচাপে আগবাঢ়ি যায়, মই তাৰ কাৰণে ধন্যবাদ মোৰ মিছেছক তথা মোৰ গোটেই মৌমাত পৰিয়াল গোষ্ঠীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ঢিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, এনিটাইম 24।
সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? বিউটিশিয়ান, মেকআপ, হেয়ার ড্রেসিং আদি যিকোন কোর্সের আপনি লব পাৰিব প্রশিক্ষণ। আজি ভিজিট করক এলড্রিম একাডেমি, রশিপ্রিয়া প্লাজা, ফার্স্ট ফ্লোর, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 781028। যোগাযোগ করক 6901216222।